আমি ইয়াত সমবেত হৈছোঁ জমদুৱাৰ সমষ্টিৰ কোচ ৰাজবংশী কোঅৰ্ডিনেশ্যনৰ কমিটিৰ সকলো সদস্য। আমি এইবেলি জমদুৱাৰ ব্লকত যি নিৰ্বাচনৰ ৰণডংকা বাজি উঠিছে, আমি বি পি এফ দলক সমৰ্থন কৰিছোঁ। ইয়াৰ কেইবাটাও কাৰণ আছে। তাৰে ভিতৰত প্ৰথম কাৰণটো হৈছে ৰাজবংশী জাতিখিনি আজি জনজাতিকৰণৰ কাৰণে বি পি এফ ৰাজনৈতিক দলে যি পদক্ষেপ দিছে, এইটো যাতে বি পি এফ দলে চৰকাৰ গঠন কৰাৰ পিছত আমাক অনতিপলমে জনজাতিকৰণৰ ব্যৱস্থা কৰি দিয়ে। ভাৰত চৰকাৰৰ লগত অতপ্ৰতভাৱে জড়িত হৈ ব্যৱস্থা কৰি দিয়ে। দ্বিতীয়টো কাৰণ হৈছে চৰকাৰী খাচ মাটি, নদী খহনীয়া ইত্যাদি নদীৰ খহনীয়াত থকা আমাৰ কোচ ৰাজবংশী জনগণক ছিক্স শ্বিডুলৰ যি ভেক ভাওনা চলিছে যে এইবোৰৰ মাটিখিনিত তেওঁলোকে ৰাজবংশীৰ এই ভূমিবোৰৰ পৰা অবৈধভাৱে দখল কৰাৰ সিদ্ধান্ত লৈ তেওঁলোকক চৰকাৰৰ সেই ভূমিখিনি চৰকাৰে সংৰক্ষণ কৰি তেওঁলোকক উচ্ছেদ কৰাৰ যি আমি এটা ভাবুকি পাইছোঁ, সেই ভাবুকিৰ সম্পূৰ্ণ প্ৰতিবাদত আজি আমি বি পি এফ ৰাজনৈতিক দলক সমৰ্থন কৰিছোঁ। ইতিমধ্যে বি টি আই ডিৰ পৰা আমাৰ কিছুসংখ্যক অজনজাতি গাঁও কৰ্তন হ'ব বুলি, বি টি আৰ চুক্তিৰ লগে লগে কৰ্তন হ'ব বুলি আমি যিটো শুনি পাই আছোঁ, যাতে এইবোৰ গাঁও কৰ্তন নহয়, এইখন বি টি আই ডিৰ স্বাৰ্থ ক্ষুণ্ণ থাকে, তাৰ কাৰণেও আমি বি পি এফ ৰাজনৈতিক দলক জমদুৱাৰ সমষ্টিত সমৰ্থন কৰিছোঁ। আৰু আমি ভোট দিয়াৰ কাৰণে বি পি এফ দলক ভোট দিয়াৰ কাৰণে সমগ্ৰ কোচ ৰাজবংশীক অনুৰোধ জনাইছোঁ। তেখেতসকলে যেন বিভিন্ন ধৰণে চিন্তা ভাৱনা কৰি ৰাজবংশীৰ যাতে বিকাশত সহায় কৰে। এইটো সমষ্টিৰ সুকীয়া সুকীয়া ক্ষমতা আছে। আমি সুকীয়াকৈ আমি আমাৰ স্বাধীনতা প্ৰয়োগ কৰাৰ কাৰণে ব্যৱস্থা লৈছোঁ। য'ত আমাৰ ৰাজবংশী প্ৰাৰ্থী আছে, ত'ত আমি সেই মানে প্ৰাৰ্থীকে আমি সমৰ্থন আগবঢ়াইছোঁ। আৰু লগতে এই বিশেষ কৰি জমদুৱাৰ আৰু বাকী এনেকুৱা কিছুমান সমষ্টি আছে য'ত আমাৰ ৰাজবংশী প্ৰাৰ্থী নাই, ত'ত আমি বি পি এফ মানে নাঙল প্ৰাৰ্থীকে এই পাৰ্টিকে আমি কিবা সমৰ্থন মানে আগবাঢ়িছোঁ আৰু কি। আৰু মই ৰাইজক এইটোৱে আহ্বান কৰিম যাতে আমাৰ সকলো ৰাইজে এইবাৰে ৰাইজৰ স্বাৰ্থত যাতে আমি এক হৈ আমি বি পি এফ চৰকাৰক যাতে মানে কিবা জয়যুক্ত কৰিব পাৰোঁ, এইখিনিকে মই ৰাইজৰ ওচৰত মানে প্ৰাৰ্থনা জনাইছোঁ।